হেল্ল' ভিউয়াৰ্ছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে কুশলে আছে। মই আকৌ মোৰ ফেভৰেট প্লেচ চাদৰপুৰলৈ আহিলোঁ। আজি মই গুমলাৰ মাধুৰী লেকৰ এটা ধুনীয়া ভিডিঅ' লৈ আহিছোঁ, আপোনালোকে চাব দেই। খুবেই ধুনীয়া। আৰু টাৱাঙৰ ভিডিঅ'টো মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, যদি চোৱা নাই আপোনালোকে চাব। এতিয়া বলক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ। এয়া আমি বুমলা ৰাস্তাটোলৈ সোমালোঁ। চাওকচোন, প্ৰাকৃতিক দৃশ্য খুবেই ধুনীয়া। ৰাস্তাটো যিমান ধুনীয়া আৰু সকলোফালে সেউজীয়া পৰিৱেশ এটা, চবফালে গ্ৰীনাৰী, দেখিছেনে? ইমান ধুনীয়া পৰিৱেশ এটা, খুবেই ধুনীয়া। বুমলা 15,200 ফিট ওপৰত, যিহেতু ইমান ওখ হাইটত, সেইকাৰণে অলপমান অক্সিজেন লেভেলটো কমি যায়। অলপমান দূৰ খোজকাঢ়িলে তাৰমানে আপোনালোকৰ ভাগৰ লাগি যাব, বেছি দূৰ খোজকাঢ়িবই নোৱাৰে, তাৰমানে উশাহ লোৱা কষ্ট হৈ যায়, অক্সিজেন লেভেলটো কমি যায় যিহেতু ইমান ওপৰত, 15,200 ফিট ওপৰত হাইট। বুমলালৈ যেতিয়া আপোনালোকে গৈ থাকিব, গোটেই বাটটো এনেকৈ ফুলেৰে ভৰ্তি হৈ থাকে, একেবাৰে মই নিজে কৈছোঁ ভেলী অফ ফ্লাৱাৰ্ছৰ নিচিনা, একদম গোটেই পাহাৰবোৰ হালধীয়া ফুলেদি ঢাকি আছে, দেখিছেনে কিমান ধুনীয়া? এইটো অকল এইখিনি সময় ছিজন, এইটো ছিজনতে আপোনালোকে তেনেকৈ ফুল দেখিব, বাকী সময়তটো আৰু বৰফ দি ভৰি থাকে। এতিয়া দেখিছেনে কি ধুনীয়া, একদম হালধীয়া ফুলেৰে ভৰি আছে, খুবেই ধুনীয়া প্ৰাকৃতিক দৃশ্য। এয়া বাটটো কিমান ধুনীয়া চাওকচোন, আৰু চৰাই কি ধুনীয়া কৰি মাতি আছে, মনটো ভাল লাগি নাযায়নে এনেকৈ চৰাই মাতি থাকিলে? তাতে এটা ইমান ধুনীয়া সেউজীয়া পৰিৱেশ, সঁচাই খুবেই মোহনীয়। আৰু অলপমান দূৰ এই বাটটো দি গ'লে আপোনালোকে খুব ধুনীয়া এটা টুৰিষ্ট এট্ৰেকশ্যন পাব, আৰু সেইটো হ'ল লেক এটা, লেকটোৰ নাম পাংগা টেং চু লেক। এইটো এটা মেজৰ এট্ৰেকশ্যন, অৰুণাচলত আহিলে মানুহে এইটো লেকলৈ আহে, আৰু ইয়াতে নেচাৰেল বিউটি একেবাৰে ভৰি আছে, ইয়াতে চৰাই মাত শুনিব, আৰু ওচৰতে সেউজীয়া এটা পৰিৱেশ, খুবেই ধুনীয়া। আৰু ঠাণ্ডা দিনত এইখিনি বৰফ দি ভৰি থাকে, খুবেই চাবলগীয়া এটা দৃশ্য। Everything's unfolding as it should, and I would be more grateful if I could. Everything's unfolding as it should. এই পাত্ৰ দি গৈ থাকিলে বহুত দূৰ গ'লে আপোনালোকে ইণ্ডো চাইনা বৰ্ডাৰটো পাব, আৰু কিন্তু এইবোৰ একদম পূৰা বৰ্ডাৰলৈ যোৱাটো এলাউড নাছিলে যিহেতু ক'ভিড ছিটুৱেশ্যনৰ কাৰণে কিছুমান বৰ্ডাৰবোৰ ৰেষ্ট্ৰিক্টেড আছিলে। আৰু অলপ অলপ কিনকিনাই বৰষুণো দি আছিলে। এয়া চাওকচোন, গ্লাছত দেখিছেই চাগে, এটা হলি লেক বুলি ভাবে স্থানীয় মানুহে। এইফালেদি গ'লে তাৰমানে আগতে একালত মানুহে বিশ্বাস কৰিছিল যে শব্দ হ'লে ইয়াতে বৰষুণ হয়, আনকি গৰুৰ যেতিয়া টিলিঙাবোৰ বাজে তেতিয়াও মানে বৰষুণ হয়, তেনেকৈ মানুহবোৰে বিশ্বাস কৰিছিল। আৰু I would be more grateful if I could. If the world is an image in my mind. এতিয়া আহি আহি আমি মাধুৰী লেক পাই যাম। মাধুৰী লেক কেনেকৈ হ'ল তাৰো এটা হিষ্ট্ৰী আছে, মই আপোনালোকক কৈ আছোঁ ধুনীয়া কৰি। 1950ত এটা ডাঙৰ ভূমিকম্প হৈছিল, আৰু ভূমিকম্পৰ সময়ত যেতিয়া ফ্লাড হৈছিলে তেতিয়া এয়া নেচাৰেলি এটা লেক ফৰ্ম হৈছিলে, আৰু লেকটো স্থানীয় মানুহে চাংগেশ্বৰ লেক বুলি কয়, আৰু মাধুৰী লেক বুলিও বহুত পপুলাৰ, কাৰণ কি ইয়াতে কয়লা মুভিখনৰ শ্বুটিং হৈছিলে, ইয়াতে এটা গান পিকচাৰাইজ কৰিছিলে, আৰু সেইবাবে এইটো লেকৰ নাম মাধুৰী লেক বুলিও জনা হয়। আৰু তেনেকৈ এইটো লেক বহুত পপুলাৰ হ'ল, আৰু বেছি পপুলাৰ হ'ল এই চিনেমাখনৰ পিছত। আৰু ইয়াতে খুব নেচাৰেল বিউটি আছে, আৰু ইয়াতে আপোনালোকে লাহে লাহে খোজকাঢ়ি গোটেই নেচাৰেল বিউটিটো এনজয় কৰিব পাৰে, খুবেই ধুনীয়া এটা পৰিৱেশ। মাধুৰী লেকটো নহওঁতে ইয়াতে গোটেইখিনি বন আছিলে, আৰু স্থানীয় মানুহে ইয়াতে কেটেলবোৰ আনি গ্ৰেজিং কৰাইছিলে, কিন্তু এতিয়াতো লেকেই হৈ গ'ল এটা। খুবেই চাফা পানীখিনি চাওকচোন, একদম ক্ৰিষ্টেল ক্লিয়াৰ, খুবেই ভাল লাগে। I would be more grateful if I could.
image in my mind, then I can't complain about what I find. Maybe I wanna be taller, maybe I wanna be richer, but I guess when all is said and done, I'm pretty happy with this picture, 'cause everything's unfolding as it should. And I would be more grateful if I could. Everything's unfolding as it should. And I would be more grateful if I could. If the world is an image in my mind, then I can't complain about what I find. Maybe I wanna be taller. যেতিয়া আৰ্থকুৱেক হৈছিল 1950 তেতিয়া এনেকৈ গছ বোল্ডাৰ এইবোৰ পৰি লগ হৈ গ'ল আৰু যোনবোৰ আগৰে গছ আছিল সেইবোৰ মৰি এনেকৈ ৰৈয়ে গ'ল তাৰমানে লেকটোত। এয়া চাওকচোন, আমি মাধুৰীলৈ চাই যেতিয়া ঘূৰি আহিছিলোঁ তাৰপিছত এটা আমি মন্দিৰ পালোঁ। এইটো বিৰি বাবা মন্দিৰ বুলি কয়। এইটো সৈনিক এজনৰ কাৰণে ডেডিকেট কৰি এইটো বনোৱা হৈছে। তেনেকৈ বিশেষ একো দিয়া নাই, সেইটোৰ বিষয়ে তেনেকৈ ডিটেইলছত একো ক'তো পোৱা নাই মই। ইয়াত চাওকচোন ইয়াক গৈ আহি আছে তেনেকৈ। নেক্সট ভিডিঅ'টোত মই জেমিথাং আৰু টাৱাং চহৰখন দেখাম। আপোনালোকে চাব দেই, অতি সোনকালে আপলোড কৰাৰ চেষ্টা কৰিম। আৰু আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ মোৰ সম্পূৰ্ণ ভিডিঅ'টো চোৱাৰ বাবে। থেংক ইউ ছ' মাছ।